মানে বিয়া করা নাই, এতে দুটা লিভিংত আছে, মিডিয়াটো কৈছে দে, তাতে মানে এতে দুজনে মিডিয়াত আছে। আকৌ তাৰপিছত কি কৈছে, দাদা আৰু ভণ্টি বুলি কৈছে, এনেকে কৈছে। এতিয়া মই কলো দাদা আৰু ভণ্টি একবাৰ লিভিংত থাকা বুলি কয়, একবাৰ মই তাক কিবা কবা যাব লাগিলে এই আগত আহি পৰে, আগে কয় তাই, মোৰ তো কেৰিয়াৰ বৰবাদ কৰিছে ন। ডিস্পুটখনত আহিব লগা হ'ল কি, মই গাড়ী চলাওঁ, গাড়ী চলালে আজি এই এক তাৰিখৰ দিনা বহুতে মোক কৈছে এই তাই ক'ৰবাত ৰিলেশ্যনত আছে চুইটিয়ে এনে তেনে কথা, মোৰ পত্নীটো এনে ক'লে। তাৰপিছত মই আৰু ভাবে দেখা নাই যদি আৰু একো নকওঁ এইটোৰ কাৰণে। তাৰপিছত কি হ'লে মই কি তাই এক তাৰিখৰ দিনা এনেই আমাৰ কেতিয়াবা কাজিয়া লাগে, কাজিয়া লাগোঁতে কয় এই তুমি মই গুচি যাওঁ গ'লে মই কৈছোঁ যা, তাই মাকত তাত আহে আকৌ কেইদিনমান পিছত আকৌ আহি যায়। তাৰপিছত মই চাই সেনেকৈ কৈছে ধেমালিকে। তাৰপিছতে মইতো শ্বিলঙত আছোঁ থাকাতে তাই আহি আহিছোঁ মই তিনিদিনৰ পিছত। অহাৰ পিছত তাই দেখোন ইয়াতে ল'ৰাটোৰ লগত মোক মালিকিনী ক'লে এই ল'ৰা এটা ৰুম খালী কৰিবৰ কাৰণে লৈ আহিছে আৰু সেই ল'ৰাটো আহিয়ে থাকে মাজে মাজে। তাৰপিছত মইতো কৈছোঁ আচৰিত কথা, মোক আপোনালোকে আগতে হা আছে ল'ৰাটো আছে, মই তাক চিনি নাপাওঁ, মই এইটো এৰে নহয়, এই চাউথ ইণ্ডিয়ান বিশাখাপট্টনমৰ ইয়াতে আপোনাৰ এই ইলেক্ট্ৰিচিটি বৰ্ডত কাম কৰে, মানে বৰ্ডত সেই নহয় এই আপোনাৰ আমাৰ যে গুৱাহাটী ক্লাবৰ ওলোৱা যে তলত এইটো তাতে কাম কৰে সি। তাৰ পৰা মই তাক দুদিনমান ট্ৰেচ কৰি আছিলোঁ, বিচাৰি গৈছিলোঁ, মই তাক বঢ়িয়াকৈ বুজাই কওঁ বুলি কি তাক মই পোৱা নাই, সি মানে তাইৰ লগতে ঘূৰি আছে নেকি। এতিয়া আজি তাতেও মিডিয়া আহিছিলে য'ত আমি ধৰিছোঁ, এতিয়া বৰ্তমান এক তাৰিখলৈকে আছিলোঁ, এক তাৰিখৰ পিছত নাই, এইটো মাহৰ পৰাই ই ইয়াৰ লগত আহি গৈছে। এতিয়া সেইটোৰ কাৰণে মই ইয়াক আজি ধৰিলোঁ, ধৰি থাকোঁতে এক মই লগ ধৰিম বুলি ক'লোঁ, লগ ধৰোঁতে তাইকো তাকো লগ পালোঁ, লগ পাওঁতে ইয়াক মই অলপ হেৰিছোঁ, এই মোক থাপ্পৰ মাতোঁতে মই তাক মাৰিলোঁ, সি মই যেতিয়া মোক মাৰিব আহে মই মাৰি দিছোঁ, সেইটো মই নকওঁ, আহি মই মাৰি দিছোঁ। মাৰাৰ পিছত মানে মিডিয়া জমা হৈ গ'ল, মানুহ ভৰ্তি হৈ গ'ল, ভাটি ভৰ্তি হোৱা যায়, ইয়াকে দুখ কৈছে, দুখ কৰাতে কি হৈছে, মই এতিয়া মাকে পুলিচৰ লেবেল দেখাই আছে, মাকে কয় ক্ৰাইম ব্ৰাঞ্চৰ ডিছপুট থানা ক্ৰাইম ব্ৰাঞ্চ মোৰ হাতত আছে, আধাৰ মুঠাত আছে মানে। আৰু মোৰ দাদা আছে, মোৰ পেহীৰ ল'ৰাটো, সি আপোনাৰ কামাণ্ডো হয়, ব্লেক কামাণ্ডো হয়, সি কি কৰে আপোনাৰ এই পাণ বজাৰত চাকৰি কৰে, সি মানে তাৰ এজন এটা চিনাকি লগৰ আছে, সি মানে সুধিছিলে আপোনাৰ ইয়াতে কিবা বিনা পানী নামৰ কোনোবা ক্ৰাইম ব্ৰাঞ্চৰ অফিচাৰ কয়, সেইটো ইয়াতে নপৰেই, এইটো ক্ৰাইম ব্ৰাঞ্চৰ এইটো নপৰে নহয় ডিছপুট থানাত। সি ক'লে এটা এনেই ফকটীয়া লেবেল মাৰি আছে, মানে এনেকৈ মানে ব্ৰ'কাৰ টাইপ হয়, মানে বিয়া কৰা নাই, সিহঁতে দুটা লিভিঙত আছে, মিডিয়াটো কৈছে দেই, তাতে মানে সিহঁতে দুজনে মিডিয়াত আছে। আকৌ তাৰপিছত কি কৈছে, দাদা আৰু ভণ্টি বুলি কৈছে, সেনেকৈ কৈছে। এতিয়া মই ক'লোঁ দাদা আৰু ভণ্টি একবাৰ লিভিঙত থকা বুলি কয়, একবাৰ মই তাক কিবা ক'বা যাব লাগিলে এই আগত আহি পৰে, আগে কয় তাই, মই মোৰ তো কেৰিয়াৰ বৰবাদ কৰিছে ন। মই এতিয়া ভাবিছোঁ দেউতাৰ নামত কেছ দিম, আৰু ল'ৰাটো যি নহওক মোৰ ঘৰৰ পৰা ওলাই লৈ আহিছে, সেইটো নামত কিয় কেছ দিম, আৰু মোৰ ঘৰৰ সম্পূৰ্ণ বস্তু লৈ আহিছে তাই, তাৰ মাকে আজিলৈকে এটা সূতাও দি পোৱা নাই, চব মোৰ বস্তুখিনি বিছানা আদিৰ পৰা শ্ব'কেচ কিবা কিবি হাবি জাবি চব লৈ আহিছে, বাচন চাচন, মই খাব পৰা নাই এইকেইদিন, গেছ নাই, আমাৰ এই লকডাউনতে হৈছিলে, এই লকডাউন যে গ'ল যে দুবছৰ হ'লে আৰু এই লকডাউনতে আছিলে, মই সেইগিলা একো দিয়া নাই, তাই হেণ্ডো নলয়ে, মানে ক'ৰবাত যাব লাগিলে এনেই ঘৰত ল'লে হেণ্ডোটো লগাই থৈ দিয়ে, আৰু যদি ঘৰৰ বাহিৰত যায় হেণ্ডো নলয়ে তাই, মানে যোনটোৰ লগত মানে ঘূৰবা যায়, কিয় আজিলৈকে মই য'ত ভাড়া আছোঁ তাৰে মালিকেও ক'ব পাৰিব মই কেনে ল'ৰা, মোৰ কেৰেক্টাৰ কেনে, যেতিয়া গোটেই গণেশগুৰি গোটেই সুধিব পাৰে, মই ইয়াতে থাকোঁ ন, দিনটো মই ইয়াতে কাম কৰোঁ, কিন্তু গোটেইখিনি কেৰিয়াৰ মোক ক'ব পাৰিব কেৰেক্টাৰ কেনে আছে মোৰ, য'ত মই ঘৰত থাকোঁ সেই মালিকিনী কয় এ তুমি ক'ত লোৱা, আৰু ৰাতি ৰাতি মই নাথাকোঁ, মইতো বাহিৰত গুচি আহোঁ, আকৌ দুদিন তিনিদিনৰ কাৰণে নাহোঁ, অ' ৰাতি এঘাৰটাত আহে, কেতিয়াবা চাৰে দহটাত আহে, মালিকিনীয়ে খুলি দিব লগা হয় গেট, তাক মালিকিনীয়ে দুদিন কৈছে কয় তুমি দেৰিকৈ নাহিবা, আহা যদি চাৰে নটাৰ আগত আহিবা, নহ'লে দহটা বজাত গেট মাৰি দিওঁ, কি আমিতো খুলিব নোৱাৰোঁ ন, নাই মই নলওঁ, মোকতো নালাগে, মই খালি কি মেইন কথা মোৰ বস্তু যিমানখিনি আছে চব দিব লাগিব তাই, আৰু সমস্ত মোৰ তাই মই নকৰোঁ আৰু, কিয় এটাৰ লগত ৰিলেশ্যনত থকাৰ পিছত ফিজিকেলি হোৱাৰ পিছত মই কিয় ৰাখিম তাইক, সেইটো কোনো নাৰাখে ন, সেইটো ফিজিকেলি হোৱাৰ পিছত মই কিয় তাইক কৈছে লিভিঙত থকা বুলি, সি লাব সি ৰাখিব লাগিব, সি নাৰাখিলেও সি ৰাখিব লাগিব, এতিয়া সি এৰি দিব নোৱাৰে, সি ৰাখিব লাগিব, মোৰ যি মোৰ সম্পত্তি নহয়, মোৰ একো বস্তু নাই, মোৰ যিমানখিনি আছে মই দুই পইচা পাঁচ ছয়শ টকা হাজিৰা কৰা মানুহ, সেই পইচাটো মোক দিব মানে বস্তুখিনি যিমান মোবাইলৰ আজি মানে মোবাইল চোবাইল যিমান যি আছে চব মই কিনি দিয়া, মই কষ্ট কৰি দিছোঁ ন, মই ডেইলি ছয়শ টকা এটা কমাই কৰি পেলাই তাক পোন্ধৰ হাজাৰ টকা মোবাইল কিবাকিবি, আকৌ এতিয়া মাকে মোক কি কয় মই কি প্ৰুফ আছে বিয়া হোৱা, কি প্ৰুফ আছে, মই বিয়া হোৱা প্ৰুফ লাগে, মই ফটো দেখাই দি আছোঁ, আৰু তাই ফটো কৈছে মই ফটোশ্বুট কৰোঁ, সেনেকুৱা ফটোশ্বুট কেইটা আছে মোক দেখাব দিব লাগে, এতিয়া মানে মানে কি হৈছে মোৰ মোবাইলটো মানে তাই মোবাইলটো নেদেখায়, মোৰ মোবাইলটো থাকিলে তাই গোটেই ডিলেট কৰি পেলাই উৰাই দিছে, এতিয়া মাৰ তাত কিছুমান ফটো আছিলে, এতিয়া দেখাবলৈ মাক খুৰিলোঁ, তাতে মিডিয়াত দেখাইছিলোঁ কথাটো মই,
কৈছে ঠিক আছে এতিয়া থানাত যাই পেলাই কথাটো কৈ দিয়া, ফটো চটো দেখাই দিয়া। সেইটো এতিয়া মাকে এতিয়া মোক কি কয়, নাবালিকত বিয়া পাতিছে বোলে নাগালিকত, সেইটো নামত কেছ দিব। এতিয়া উল্টাই পইচা খুৱাব, যদি পইচা খুৱাব বা মালিক মাকৰ কিবা হাত আছে, এতিয়া এনেই হাত থাকিব পাৰে দেই। এতিয়া যেতিয়া আমি যোনদিনা পলাই আহিছিলোঁ, সিহঁতে আপোনাৰ এই ৰবীন ফুকন বুলি কিয় এটা আপোনাৰ হেৰি আছিলে, এটা ইনচাৰ্জ আছিলে, সেইদিনা ৰবীন ফুকন ট্ৰেফিকৰ হয়, সেইদিনা তেখেত গৈছিলে। আমি যেতিয়া যোনদিনা পলাই অহা দিনা, সেইদিনা আৰু সেইটো পলাই অহা বুলি একদমেই নকয় হে, মানে মই ডাইৰেক্ট খোলা খুলি কওঁ, ফিজিকেলি কওঁতে মানে দেখা পাইছিলে, এনে দেখা পাওঁতে সেইদিনা আমি বিয়া হৈছোঁ। তাৰ মাকে বহুতো মানে মোৰ টৰ্চাৰ কৰিছে মোকো বহুত কিবা কিবি, সেনেকুৱা মই নকওঁ। আৰু মোৰ লগৰটোকো মানে মোক কিবা একো নকয়, মোৰ লগৰটোকহে ফোন কৰি পেলাই উল্টা বেগটো কয়, ঠিক আছে, সেইটোৱে এনেকৈ মানে বহুত হেৰি কৰিছে।